নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ। আজি বহুদিনৰ মূৰত পুনৰ আপোনালোকৰ মাজত আমি উপস্থিত হৈছোঁহি। অসমৰ স্বাস্থ্য বিভাগৰ ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচৰ এক্সাম কেতিয়া অনুষ্ঠিত হ'ব এই সম্পৰ্কে আজি আমি ভিডিঅ'ত আলোচনা কৰিম। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেইল আছাম, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কীয় বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্নকাকতসমূহ আলোচনা কৰা হয়। যদি আপোনালোকে প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোলৈ ভিজিট কৰিছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ ন'টিফিকেশ্যনৰ বেল বাটনটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে লাভ কৰিব পাৰে। আৰু যদি ভিডিঅ'টো চাই ভাল পায়, নিশ্চয় ভিডিঅ'টো লাইক কৰাৰ লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে কাষৰ ন'টিফিকেশ্যনৰ বেল বাটনটো প্ৰেছ কৰি অল কৰি ৰাখিব। বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। অসমৰ স্বাস্থ্য বিভাগৰ এক্সামসমূহ অনুষ্ঠিত হম কওঁতে প্ৰায় এবছৰ অতিক্ৰম কৰিব সময় হ'ল, কাৰণ যোৱা বছৰ ডিচেম্বৰ মাহত ইয়াৰ এডভাৰ্টাইজমেণ্টসমূহ প্ৰকাশ পাইছিল আৰু ইতিমধ্যে ইয়াৰ টেকনিকেল পৰীক্ষাসমূহ অনুষ্ঠিত হৈ গ'ল আৰু নন টেকনিকেল আৰু গ্ৰেড ফ'ৰ পৰীক্ষাসমূহ এতিয়াও অনুষ্ঠিত হোৱা নাই। গ্ৰেড ফ'ৰ পৰীক্ষা এডমিট দুবাৰ বা তিনিবাৰ পষ্টপ'ন হ'ল এক্সাম, আপোনাৰ আমি তিনিবাৰ এক্সাম পষ্টপ'ন হ'ল। তাৰপিছত এতিয়া বৰ্তমান এতিয়া এক্সাম কেতিয়া অনুষ্ঠিত হ'ব, ইতিমধ্যে আজি প্ৰায় এমাহৰ আগতে আমাৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াই কৈছিল যে এমাহ বা ডেৰ মাহৰ পিছত পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব আৰু ইয়াৰ টেণ্টেটিভ ডেট আমিও পাইছিলোঁ যে অহা 20 তাৰিখে এটা টেণ্টেটিভ ডেট আছিল, কিন্তু 23 তাৰিখে এতিয়া এক্সাম অনুষ্ঠিত নহয় বুলি সেইটো চিয়'ৰ হৈ পৰিলে, কিয়নো আজি 16 নৱেম্বৰলৈকে এতিয়ালৈকে কোনো অফিচিয়েল ন'টিফিকেশ্যন অহা নাই। এতিয়া ইয়াৰ পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব পাৰে সেই সম্পৰ্কে এটা ডাঙৰ কথা, আমাৰ ডাঙৰ চিন্তা এটা মনলৈ আমাৰ আহিছে নিশ্চয়। এতিয়া এটা চাওক, টেণ্টেটিভ ডেট এটা আছে নিশ্চয়, আমাৰ এই মাহত এটা ছানডে আছে 27 তাৰিখ, সেই 27 তাৰিখে অনুষ্ঠিত হ'ব পাৰে, কিন্তু হোৱাৰ চান্স খুব কম, 20-30% চান্স আছে অহা 27 তাৰিখে এক্সাম অনুষ্ঠিত হোৱা, কিয়নো অফিচিয়েল ন'টিফিকেশ্যন এতিয়ালৈকে নাই অহা। আৰু যিহেতু ক'ব নোৱাৰি, কাৰণ আমি আগৰ এক্সামসমূহত ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচৰ ক্ষেত্ৰত দেখা পাইছোঁ যে আমি এসপ্তাহৰ আগতো আমি ন'টিফিকেশ্যন পাইছোঁ যে এডমিটৰ ক্ষেত্ৰত, চ' তেনেদৰে তেওঁলোকে কৰিব পাৰে যে এসপ্তাহ বা 10 দিনৰ আগত এই ন'টিফিকেশ্যনখন আউট হ'ব পাৰে। সেইটোকে আপোনালোকে 27 তাৰিখে এক্সাম হ'ব বুলি হ'ব পাৰে বুলি আপুনি ধৰি থওক, 30% চান্স আছে, নহ'লে ডিচেম্বৰ মাহলৈ ইয়াৰ এক্সামসমূহ অনুষ্ঠিত হ'বগৈ পাৰে। কিন্তু ডিচেম্বৰ মাহত যদি প্ৰথম সপ্তাহ বা ছেকেণ্ড উইকতে এই পৰীক্ষা অনুষ্ঠিত হ'ব লাগিব, কিয়নো 15 তাৰিখৰ পিছৰ পৰা নিশ্চয় গ্ৰেড 3 যি আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড 3 আৰু গ্ৰেড 4 স্কিল টেষ্ট, লগতে ইণ্টাৰভিউসমূহ অনুষ্ঠিত হ'ব। যিহেতু প্ৰায় 52,000 ল'ৰা ছোৱালীৰ এই স্কিল টেষ্ট ৰূপে ভাগ ভাগ অনুষ্ঠিত হ'ব, লগত ডকুমেণ্ট ভেৰিফিকেশ্যন অনুষ্ঠিত হ'ব, সেই প্ৰচেছটো হওঁতে কিছু সময় লাগিব আৰু এই প্ৰচেছটো হওঁতে যদি সময় লাগে, এতিয়ালৈকে জি এম ছাৰে কোৱা মতে ডিচেম্বৰ লাষ্ট বা জানুৱাৰী ফাৰ্ষ্টত হ'ব, যদি ডিচেম্বৰ লাষ্ট বুলি আমি ধৰি চলোঁ তেতিয়াহ'লে ডিচেম্বৰ প্ৰথম আৰু ছেকেণ্ড সপ্তাহৰ ভিতৰত এই যি ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচত প্ৰায় পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব লাগিব। যদিহে এক্সামসমূহ প্ৰথম আৰু ছেকেণ্ড সপ্তাহত অনুষ্ঠিত নহয়, তেতিয়া আপোনালোকৰ আকৌ সেই বস্তুটো আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি ইণ্টাৰভিউ তাৰপিছলৈ গুচি যাব, সেই হওঁতে এতিয়া এইটো জানুৱাৰী লাষ্ট বা ফেব্ৰুৱাৰী বুলি ক'ব পাৰোঁ, চ' বহু পলম হ'বগৈ। যদিহে আমি আশা ৰাখিছোঁ যে সোনকালে এক্সামসমূহ হওক, এই বছৰৰ ভিতৰতে এক্সামসমূহ হওক, মানে 27 নৱেম্বৰ নহ'লেও 3 ডিচেম্বৰ আৰু 10 ডিচেম্বৰ যিটো ডেট আছে সেইটো ডেটৰ ভিতৰত এটা ডেটত পৰীক্ষা অনুষ্ঠিত হওক। আমি যিমান দূৰ শুনামতে এতিয়া টেণ্টেটিভ ডেট এটা 27 তাৰিখে হওক বুলি ঘনুকঘনাকৈ খবৰটো ওলাই আছে, কিন্তু এতিয়াও সম্পূৰ্ণ চিয়'ৰ নহয়, সেইটোকে ক'লোঁ 30% চান্স আছে। চ' আশা কৰোঁ যদি কিবা ন'টিফিকেশ্যন থাকে আমি নিশ্চয় অৱগত কৰিম। আপোনালোকৰ বহুতৰ কমেণ্ট আহি আছিল যে ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচৰ পৰীক্ষা কেতিয়া হ'ব, বা লগতে হেল্থ ছাৰ্ভিচৰ এটা প্ৰশ্ন আপোনালোকে সুধি আছিল যে টেকনিকেলখিনিৰ ৰিজাল্ট কেতিয়া দিব। চ' টেকনিকেল আৰু নন টেকনিকেলৰ সকলোৰে পৰীক্ষাৰ ৰিজাল্ট একেলগে দিব, টেকনিকেলৰ পৰীক্ষা হ'ল যদিও এতিয়াও ইয়াৰ ৰিজাল্টসমূহ ষ্ট্ৰে কৰি ৰখা হৈছে বা ৰখাই ৰখা হৈছে, কিয়নো একেলগে এপইণ্টমেণ্টখিনি দিয়া হ'ব, কাৰণ টোটেল 5,000 পোষ্ট আছিল টেকনিকেল আৰু নন টেকনিকেল আৰু গ্ৰেড 4 মিলাই, সকলো পৰীক্ষা একেলগে অনুষ্ঠিত কৰিহে ইয়াৰ ৰিজাল্টসমূহ একেলগে প্ৰকাশ পাব, সেই কথা আপোনালোকক ক'ব বিচাৰিলোঁ। চ' যদিহে আপোনালোকে টেকনিকেল পৰীক্ষা দিছিল আৰু অপেক্ষা কৰিছে ৰিজাল্টৰ কাৰণে, তেতিয়াহ'লে আৰু কিছু আপোনালোকে অপেক্ষা কৰিব লাগিব, কাৰণ হেল্থ ছাৰ্ভিচৰ গ্ৰেড 3 নন টেকনিকেল আৰু গ্ৰেড 4 পৰীক্ষা পতাৰ পিছত সেইসমূহ চেক কৰি পিছতহে আপোনালোকৰ ৰিজাল্টসমূহ আপোনালোকে লাভ কৰিব। অৰ্থাৎ আপোনালোকে প্ৰায় মাৰ্চ বা ডিচেম্বৰ, যদি ডিচেম্বৰত পৰীক্ষা অনুষ্ঠিত হয় আপোনালোকে মাৰ্চমানলৈকে অপেক্ষা কৰিব লাগিব। চ' চাওঁ কিমান দূৰ সময় সম্ভৱ হয়, সোনকালে অনুষ্ঠিত হ'ব বুলি আমি আশা ৰাখিলোঁ। ইয়াকে কৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ, কিবা যদি সঠিক নিউজ থাকে আপোনালোকক জনাম, কিন্তু এটা টেণ্টেটিভ ডেট আপোনালোকে ধৰি থ'ব পাৰে 27 নৱেম্বৰ, নহ'লে 3 ডিচেম্বৰ তাৰিখে এতিয়ালৈকে কোনো অফিচিয়েল আপডেট নাই, কিন্তু এটা 27 তাৰিখ বুলি নিউজ ওলাই আছে বা 3 ডিচেম্বৰত অনুষ্ঠিত হ'ব বুলি এটা নিউজ ওলাই আছে, এই দুটা ডেটৰ ভিতৰত এটা ডেটত হ'ব পাৰে। চ' আশা ৰাখিলোঁ দুটাৰ ভিতৰতে পৰীক্ষাসমূহ অনুষ্ঠিত হয়, যদিহে পৰীক্ষা অনুষ্ঠিত নহয় তেতিয়া আমি যিমান দূৰ গম পাইছোঁ এতিয়া দুটা ডেটত অনুষ্ঠিত নহয়গৈ, তেতিয়াহ'লে এইসমূহ জানুৱাৰী লাষ্ট পাবগৈ এক্সামসমূহ অনুষ্ঠিত, কাৰণ ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচৰ পৰীক্ষাৰ লগতে ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ পষ্টখিনি একেলগে নকৰে, কাৰণ ইতিমধ্যে কাৰণ এই পৰীক্ষাসমূহ অনুষ্ঠিত কৰিবৰ কাৰণে বহুতো প্ৰশাসনিক ব্যৱস্থাৰ দৰকাৰ হয়, সেইসমূহ সুচাৰুৰূপে পৰিচালিত কৰিবৰ কাৰণে একেলগে এক্সামসমূহ অনুষ্ঠিত কৰিব পৰা নাযায়। যদিহে ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচৰ এক্সামসমূহ আগতে অনুষ্ঠিত কৰে তাৰপিছত কৰিব পাৰিব হেল্থ ছাৰ্ভিচৰ লগত, মানে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ
স্কিল টেস্ট আৰু আপোনালোকৰ ভাই ভাই একেলগে অনুষ্ঠিত নহয়। সেই হেতুকে আশা কৰিলোঁ ডিচেম্বৰ লাষ্ট ডিচেম্বৰ ফাৰ্ষ্ট উইকতে বা নৱেম্বৰ লাষ্টত এই এক্সামসমূহ অনুষ্ঠিত হৈ যায়, যাতে ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচৰ এক্সামসমূহ অনুষ্ঠিত হোৱাৰ পিছতে স্কিল টেষ্ট আৰু ভাই ভাইৰ কাৰণে প্ৰচেছসমূহ আৰম্ভ হ'ব পাৰে। ইয়াকে কৈ আশা ৰাখিলোঁ অসম চৰকাৰৰ ওচৰত এটা অনুৰোধ, সোনকালে যাতে এক্সামসমূহ পাতে, কাৰণ বহু কেণ্ডিডেটে বহু দিনৰ পৰা পৰীক্ষা কৰি আছে আৰু আপোনালোকে বহুতে নিশ্চয় পৰীক্ষা নহয় বুলি পঢ়া শুনা বাদেই দিছে। অনুগ্ৰহ কৰি পঢ়া শুনাসমূহ আৰম্ভ কৰক বুলিয়ে মই এটা অনুৰোধ জনাব বিচাৰিছোঁ। এক্সাম কেতিয়া হয় আমি ক'ব নোৱাৰোঁ, কিন্তু প্ৰিপেয়াৰ হৈ থকাত আমাৰ দৰকাৰ। চ' ইয়াকে কৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ। ধন্যবাদ। জয় অসম।